নমস্কাৰ মোৰ নাম শ্ৰী দীপাঞ্জলি কলিতা মই এটা নতুনকৈ চেনেল খুলিছোঁ চেনেলটোৰ নাম হ'ল মইনাছ ব্লগ আশা কৰোঁ সকলোৱে আপোনালোকে মোৰ চেনেলটো আঁকোৱালি ল'ব আৰু যদি কিবা ভুল ভ্ৰান্তি হয় সেয়া দেখুৱাই দিব আজি আমাৰ এখন গণেশ পূজা আছে দাদাই এখন নতুনকৈ অপ্টিকেল খুলিছে সেইকাৰণে গণেশ পূজাখন আয়োজিত কৰা হৈছে গতিকে গণেশ পূজাৰ কি আমিনো কেনেকৈ উপভোগ কৰিলোঁ কেনেকৈ আয়োজিত কৰিলোঁ তাৰ ওপৰত মোৰ চেনেলৰ প্ৰথমটো ভিডিঅ' দিম আপোনালোকে সেয়া চাব কিবা ভুল ভ্ৰান্তি হ'লে দেখুৱাই দিব আহকচোন আমি গণেশ পূজাখন উপভোগ কৰোঁ গণেশ পূজাৰ বাবে প্ৰস্তুতি চলি আছে এগৰাকী মোৰ মা এইজন হ'ল দাদা দাদাই আম পাতবোৰ এনেকৈ অপ্টিকেলখনৰ ফ্ৰণ্টত গুঠি দি আছে পূজা হ'ব আৰু এইটো হ'ল মোৰ ভাইটি ভাইটিয়ে স্বস্তিক চিহ্ন বনাই আছে এইফালে আকৌ পূজাৰ আৰম্ভণি কৰিব লৈছে আৰু যা যোগাৰবোৰ কৰি আছে দেউতাই বৰণ কৰি আছে পূজাত বাহঁতে কথা পাতি আছে পুৰা ভিডিওটো চাই কেনে পালে ভাল পালে যদি লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্রাইব কৰিব আজিলৈ বাই বাই